মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুতো বন্ধু বান্ধৱীয়ে যোৱাকালি আপলোড কৰা ভিডিঅ'টোত সুধি আছিলে যে এইবাৰ ড্ৰাইভাৰৰ পোষ্টৰ বাবে আমি এপ্লাই কৰিছিলোঁ কিন্তু কাট অফ কিমান যাব। গতিকে প্ৰথমতে আমি চাওঁ আহোচোন 2022 চনত কাট অফ কিমান গৈছিলে ড্ৰাইভাৰৰ, তাৰপিছত এইবাৰ কিমান কাট অফ যাব আমি আলোচনা কৰিম। ঠিক আছে, এইখন হৈছে 2022 চনৰ, ইয়াতে চোৱা জেনেৰেলৰ 2022 চনত 103 গৈছিলে কাট অফ, জেনেৰেল ডাব্লিউৰ গৈছিলে 57, এছ চিৰ গৈছিলে 93, এছ টি পিৰ গৈছিলে 93, এছ টি পি ডাব্লিউৰ গৈছিলে 55, এছ টি এইচৰ গৈছিলে 78, ও বি চি আৰু এম ও বি চিৰ গৈছিলে 96, তাৰপিছত ই ডাব্লিউ এছৰ গৈছিলে 2022 চনত 97, আৰু ই ডাব্লিউ এছ ডাব্লিউত গৈছিলে 52.50, এক ছাৰ্ভিচমেনৰ আছিলে 78 কাট অফ 2022 চনৰ মতে। ঠিক আছে, আৰু ইয়াতে তোমালোকে এইখিনি পেপাৰ 3 পেপাৰ 4ৰ এইখিনি কাট অফ চাব পাৰিবা। এইবাৰো এনেকুৱা ধৰণৰে কাট অফ হ'ব, বহুত বেছি চেঞ্জ নহয়, 2-1 নম্বৰ কাট অফত ইয়াত এইবাৰ বেছি থাকিব। ঠিক আছে, তথাপিও এইবাৰ আমি চাওঁ আহা ড্ৰাইভাৰৰ এইবাৰ কাট অফ কিমান যাব পাৰে। ড্ৰাইভাৰৰ এইবাৰ জেনেৰেলৰ 109.50, জেনেৰেল ডাব্লিউৰ 60, এছ চিৰ 94, এছ টি পিৰ 93, এছ টি এইচৰ 56, এছ টি এইচৰ 80 এক্সপেক্টেড কাট অফ, ও বি চি আৰু এম ও বি চিৰ এক্সপেক্টেড কাট অফ 97, ও বি চি এম ও বি চিৰ ডাব্লিউৰ এক্সপেক্টেড কাট অফ 55, ই ডাব্লিউ এছৰ এইবাৰ 103ৰ পৰা 105ৰ ভিতৰত কাট অফ থাকিব, ই ডাব্লিউ এছ ডাব্লিউৰ 54 মিনিমাম। ঠিক আছে, এক ছাৰ্ভিচমেনৰ 82, আৰু ইয়াত যিখিনি কাট অফ দিয়া হৈছে গোটেইখিনি মিনিমাম কাট অফ কোৱা হৈছে। ঠিক আছে, ইয়াৰে ওপৰতে থাকিব কিন্তু ইয়াৰে তলত কাট অফটো নাথাকে। আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পালা। যদি ভিডিঅ'টো চাই ভাল পাইছা, ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। কিবা যদি সুধিবলগীয়া থাকে কমেণ্ট ছেকশ্যনত সুধিব পাৰিবা।